করিশ্মা তই একাপ কাৰাকে চাহ খাই ল নেকি তোৰ টেনশ্যনটো অলপ বাঢ়িছে এটা কাম কৰা নহ'লে তুমিয়ে মোৰ বডিগাৰ্ড হৈ যোৱা আৰু মোৰ পাছে পাছে ঘূৰি ফুৰি তোৰ আৰু অৰ্ণৱৰ ইজনে আনজনক ভাল লাগিছে ঠিকে আছে অৰ্ণৱ সকলো পিনৰ পৰা তোৰ কাৰণে উপযুক্তও হয় কিন্তু তথাপিও কিবা নহয় কিবা এটা ভয় লাগি থাকে মনগীত আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯:৩০ বজাত।